Hello everyone. So welcome once again to my YouTube channel Delta Messasam. So আজি আমি এই ভিডিওটোত আলোচনা কৰিম BSc 5th semester 2022 so complex analysis যিখন পেপাৰ আছে so সেই complex analysis আমি পেপাৰখনৰ আমি যিবোৰ 2 মাৰ্কছৰ কোৱেশ্চন আছে so 2 মাৰ্কছৰ কোৱেশ্চন বিলাক আমি সলভ কৰিম ঠিক আছে so one by one আমি সলভ কৰিম তোমালোকে ভালকে চাবা so আৰু কনসেপ্টছ বিলাক যিবোৰ ৰিলেটেড হয় যে এই কোৱেশ্চনছ বিলাকৰ লগত so এই কনসেপ্টছ বিলাক লাৰ্ন কৰিব ট্ৰাই কৰিবা এইটো ফাৰ্স্ট কোৱেশ্চন আছে তো এই ফাৰ্স্ট কোৱেশ্চনটোত কি দিয়া আছে write the principal value of the argument of z এটা complex number দিয়া আছে iota divided by কিমান দিয়া আছে -1 minus iota দিয়া আছে ঠিক আছে তো এই কমপ্লেক্স নাম্বাৰটো এই যেটো আৰ্গুমেন্ট হয় তো আৰ্গুমেন্টৰ বাবে আমাৰ প্ৰিন্সিপাল ভ্যালু লিখিব দিছে এতিয়া যদি আৰ্গান প্লেনখন যদি তোমালোকে চোৱা তো প্ৰিন্সিপাল ভ্যালুৰ কথা তোমালোকে হাই সেকেন্ডাৰীটো পঢ়ি আহিছা ডিটেইলছত জানা তো আৰ্গান প্লেনখনৰ যদি কথা কনসিডাৰ কৰো সো দিস ইজ কল্ড ৰিয়েল এক্সিস এন্ড দিস ইজ কল্ড ইমাজিনাৰী এক্সিস ৰাইট এতিয়া চোৱা সো ইয়াৰ ফাৰ্স্ট যেটো কোৱাড্ৰেন্টত হয় সো আৰ্গুমেন্ট অফ z ৰ যেটো ভ্যালু হয় সো থিটা হয় সো প্ৰিন্সিপাল ভ্যালু দেখি আছো তো সেকেন্ড কোৱাড্ৰেন্টত কি হয় তো পাই মাইনাস থিটা হয় তো প্ৰিন্সিপাল ভ্যালু হয় আৰ্গ অফ z ৰ আৰু যেটো থাৰ্ড কোৱাড্ৰেন্ট হয় this is first this is second quadrant and this is the third quadrant argument of z ৰ যেটো প্ৰিন্সিপাল ভ্যালু হয় থিটা মাইনাস পাই হয় আৰু যেটো fourth quadrant হয় so fourth quadrantত so minus থিটা হয় ঠিক আছে so এই যেটো কনসেপ্ট হয় কনসেপ্টটো ইউজ কৰি এই কনসেপ্টটো ইউটিলাইজ কৰি বলে আমি এই প্ৰবলেমটো আমি সলভ কৰিম ফাৰ্স্ট argument of z কি দিয়া আছে so iota divided by -1 divided by iota দিয়া আছে তো আমি যেটো a plus iota v যেটো স্ট্রাকচার হয় কমপ্লেক্স নাম্বার এটাৰ যেটো জেনারেল স্ট্রাকচার তো এই স্ট্রাকচারটোত ফার্স্ট আমি নিবলৈ চেষ্টা কৰিম arg of z তো এই স্টাইলত লিখিবলৈ চেষ্টা কৰিম সো arg of তাৰ বাবে আমি কি কৰিম সো iota তো ইনটু তো তলৰ যেটো কমপ্লেক্স নাম্বার আছে তাৰ কনজুগেটৰে আমি মাল্টিপ্লাই কৰিম সো -iota -1 প্লাস iota হ'ব সো তলৰ কমপ্লেক্স নাম্বাৰটো যদি কনজুগেট লিখা তো তলত কি হ'ব সো -1 into -iota into কি হ'ব আমি কি লিখিম কনজুগেট টু -1 plus iota দিম ঠিক আছে তো আমি পূৰণ কৰিম তো পূৰণ কৰিবলৈ ইয়াৰ পৰা কিমান পাব আৰ্গুমেন্ট অফ z ৰ ভ্যালুটো যদি তোমালোকে ক্যালকুলেট কৰা ফাইনালি তোমালোকে কিমান পাবা -iota -1 iota স্কয়ার মিন্স -1 তলত কিমান হ'ব সো a plus b a minus b স্ট্রাকচারত আছে গতিকে তো 1 স্কয়ার that means 1 then minus iota স্কয়ার that means তোমালোকে কিমান পাবা 1 পাবা মাইনাস মাইনাস প্লাস হৈ পেলাই 1 হ'ব তো ইয়াৰ পৰা তোমালোকে ফাৰ্দাৰ যদি সিম্পলিফাই কৰা arg of z কিমান পাবা তো মাইনাস হাফ মাইনাস কিমান পাবা iota divided by 2 পাবা ঠিক আছে that means z তোমালোকে কি পালা ইয়াতে মাইনাস হাফ মাইনাস iota into হাফ পালা that means তোমালোকে a ভ্যালু পাইছা কিমান মাইনাস হাফ কম্পেয়াৰ কৰিলে b ভ্যালু পাইছা মাইনাস হাফ পাইছা ঠিক আছে এতিয়া চোৱা arg of z ৰ ভ্যালুটো কি হ'ব সো হেতু কেনেকৈ ডিসাইড কৰিম যে আমি z = a + iota b বা z = x + iota y যদি কমপ্লেক্স নাম্বাৰটোৰ লগত কম্পেয়াৰ কৰা সো কোনটো কোৱাড্ৰেন্টত পৰিব সেই বস্তুটো ডিসাইড কৰাৰ পাছত আমি arg of z ৰ যেটো প্ৰিন্সিপাল ভ্যালু হ'ব সো কি প্ৰিন্সিপাল ভ্যালুটো কোনটো হ'ব সো এটা আমি ডিসাইড কৰিব পাৰিম ফাৰ্স্ট আমি চেক কৰিব লাগিব যে এই arg of z ৰ যেটো কমপ্লেক্স নাম্বাৰ আছে সেই কমপ্লেক্স নাম্বাৰটো পৰা আমি যেটো ৰিয়েল পাৰ্ট হয় ইমাজিনাৰী পাৰ্ট সেই দুটা বস্তু কম্পেয়াৰ কৰি পেলাই আমি চাম সো কোনটো কোৱাড্ৰেন্টত পৰে এটা ৰিয়েল পাৰ্টটো কি হৈ আছে তো x ৰ ভ্যালু that means a ভ্যালু কিমান হৈ আছে -1/2 আৰু y ভ্যালু that means b ভ্যালু কিমান হৈ আছে -1/2 গতিকে দুইটা নেগেটিভ ভ্যালু গতি কোনটো কোৱাড্ৰেন্টত পৰিব তোমালোকে ধৰিব পাৰিছা তো ফাৰ্স্ট কোৱাড্ৰেন্টত কি হয় তো পজিটিভ হয় পজিটিভ সেকেন্ড কোৱাড্ৰেন্টত কি হয় সো নেগেটিভ পজিটিভ আৰু থাৰ্ড কোৱাড্ৰেন্টত কি হয় নেগেটিভ এন্ড ফোর্থ কোৱাড্ৰেন্টত কি হয় ফোর্থ কোয়াড্রেন্ট কি হয় তো পজিটিভ এন্ড নেগেটিভ হয় তো আমি কোনটো কোয়াড্রেন্টত পাম গিভেন কমপ্লেক্স নাম্বাৰটো যদি কম্পেয়াৰ কৰা থাৰ্ড কোয়াড্রেন্টত পাম সো ইয়াৰ পৰা আমি কি ক'ব পাৰিম যে কোনটো প্ৰিন্সিপাল ভ্যালুটো কি হ'ব থিটা মাইনাস পাই হ'ব সো ইয়াতে থিটা ভ্যালু কি হ'ব tan ইনভার্স তো থিটা ভ্যালু কি হয় আমি জানো সো tan ইনভার্স y by x হয় তো ইয়াত y ভ্যালু কিমান হৈছে -1/2 tan x ৰ ভ্যালু কিমান হৈছে -1/2 মাইনাস পাই হ'ব ঠিক আছে তো এখিনি যদি ক্যালকুলেট কৰো ইয়াৰ পৰা যদি ফাৰ্দাৰ সিম্পলিফাই কৰো সো ইয়াৰ ভ্যালুটো আমি কিমান পাম গৈ তো
10 inverse minus half divided by minus half, then 10 inverse 1, 1 or value কিমান হ'ব pi by 4 হ'ব, so pi by 4 minus pi, that means আমি কিমান পাম, so pi minus 4 pi divided by 4, that means আমি কিমান পাম minus 3 pi by 4 পাম, that means principal value to কিমান হ'বগৈ minus 3 pi by 4, argument of iota divided by minus 1 minus iota যেটো principal value হ'ব, so এই principal value to কিমান পাইছো minus 3 pi divided by 4. In this way you can solve this problem. So conceptually তোমালোকে যাব লাগিব, so এইবোৰ concept শিকিব লাগিব ভালকে, আৰু basics বোৰ clear থাকিলে তোমালোকে এই problems বোৰ solve কৰিব পাৰিবা within a short time. So let's proceed to the next question. So question number আমি চাই আছো, so এতিয়া so 2 bit কি দিয়া আছে, so problem টো, so if আমাক কি দিয়া আছে f of z equal to আমাক দিয়া আছে x square plus y square minus twice y plus iota, আমাক কি দিয়া আছে, তো twice x minus তো twice xy হয়, তেনেহলে আমাক কি কৰিব দিছে, where z equal to আমাক কি দিয়া আছে x plus iota y, then write fz ক লিখিব দিছে, so in terms of z, so z ত express কৰিব দিছে, look at the solution. ঠিক আছে, so ইয়াক আমি কেনেকৈ কৰিম, so fz equal to কি দি আছে x square plus y square minus given ভালকৈ লিখিবা, পৰীক্ষাত ভালকৈ প্ৰেজেণ্ট কৰিব লাগে বস্তুবোৰ, so twice y plus iota, twice x minus twice xy হয়, so ইয়াক এতিয়া চোৱা অলপ simplify কৰি ল'লে আমি কি পাওঁ, ইয়াক x square plus y square, ইয়াৰ পৰা আমি কিমান পাম minus, so iota দি যদি পূৰণ কৰি দিওঁ minus twice xy iota, so আমি পাব পাৰো, so then minus twice y plus iota twice x পাব পাৰো, so মই arrangement এটা কৰি লৈছো ধুনীয়াকৈ, so এটা particular structure পেলাবৰ বাবে so arrangementটো কৰি লৈছো, তো টাৰ্মছ বিলাক আমি দুটা পাৰ্টত ভগাই লৈছো, so x square plus y square minus twice xy plus iota, so এইখিনি যদি লগ লগাই দিয়া, so এইখিনি যদি কম্বাইন কৰা, so তোমালোকে এটা ফৰ্মুলা লগাই পেলাই, so এইখিনি টাৰ্মক so এজ এ হোল তোমালোকে লিখিব পাৰা কেনেকৈ, x minus iota y whole square হিচাপে লিখিব পাৰা, ঠিক আছে, দেন তোমালোকে যদি ভালকৈ অবজাৰ্ভ কৰা, তো এই দুটা টাৰ্ম যদি তোমালোকে লগ লগোৱা, তো এই দুটা টাৰ্ম লগ লগাই পেলাই তোমালোকে যদি কম্পেয়াৰ কৰা, so টুৱাইচ আয়োটা যদি কমন লোৱা ইয়াৰ পৰা, তোমালোকে কিমান পাবা, x minus y divided by iota পাবা, ঠিক আছে, এতিয়া চোৱা, so এইখিনি মই এজিটিছ আকো পাছত এজ এ হোল লিখিম, পাছ আৰু অলপ চিম্প্লিফাই কৰি লওঁ, মডিফিকেশ্যনৰ দৰকাৰ আছে ইয়াতে, so ইয়াতে চোৱা x minus y divided by iota, so 1 by iota ভ্যালুটো কি হ'ব পাৰে, so 1 টোক আমি লিখিব পাৰো iota to the power 4 divided by iota, so এটা iota cancel কৰি iota cube হ'ব, তো ইয়াৰ পৰা তোমালোকে কিমান পাবা, so iota into iota square means minus 1, গতিকে ultimately minus iota পাবা, ঠিক আছে, that means iota cube টো লিখিব পাৰো iota square into iota, right, so iota square means minus 1, that means into যদি iota হয়, so minus iota হ'ব, so ইয়াৰ পৰা তোমালোকে কিমান পাবা, so আৰু ইয়াত মাইনাস এটা আছে, গতিকে মাইনাস মাইনাস প্লাস আয়োটা হৈ যাব, তো x প্লাস পাবা গো আয়োটা y পাবা, এতিয়া চোৱা z ৰ ভ্যালুটো কি হয় দিয়া আছে আমাক x প্লাস আয়োটা y দিয়া আছে, ঠিক আছে, গতিকে z কনজুগেটটো কি হ'ব, z কনজুগেটটো হ'ব x মাইনাস আয়োটা y, গতিকে তো x মাইনাস আয়োটা y টো জায়গাত লিখিব পাৰো z কনজুগেট হোল স্কয়াৰ, তো প্লাস টুৱাইস আয়োটা, তো x প্লাস আয়োটা y টোক আমি লিখিব পাৰো z, that means fz আমি কি পালো, so in terms of z ত কি লিখিলো, যে z bar square plus twice iota z হিচাপে আমি, ঠিক আছে, so in this way you can express this given complex number fz in terms of তোমালোকে z ত লিখিব পাৰা, ঠিক আছে, let's proceed to the next problem. conceptually proceed কৰিলে বস্তুবোৰ সহজতে তোমালোকে উলিয়াই ল'ব পাৰিবা, তো question number 2c লৈ যাওঁ, so 2c কি দিয়া আছে আমি question number 2c দিয়া আছে এটা important problem, so use definition, limit or related problem, use definition to show that to limit z approaches to z naught, z bar equal to আমাক কি দেখাব দিছে, z naught bar দেখাব দিছে, so by the use of definition of limit এই প্ৰবলেমটো আমি সলভ কৰিব লাগিব, চোৱা, so definition of limiter কথাটো যদি কওঁ, তোমালোকে ৰিয়েল এনালাইসিছত লিমিটৰ যেটো ডেফিনিশন পঢ়িছে এক্স্যাক্টলি সেমে হয়, বাট ইয়াতে ফাংশন টু কমপ্লেক্স ভ্যালুড ফাংশন ইউজ কৰা হয়, তাতে ৰিয়েল ভ্যালুড ফাংশন আছে,
তো ডেফিনেশ্যনটো যদি চোৱা তোমালোকে লিমিটৰ ডেফিনেশ্যনটো কেনে ধৰণে পাইছিলা যে ফৰ ইচ এপচাইলন বা ফৰ এভৰি এপচাইলন for each epsilon greater than 0 so there exists a positive number greater than 0 that means delta greater than 0 যাক আমি delta d denote কৰিছো such that আমি কেনেকৈ লিখিব পাৰো যে mod of f of z ইয়াতে চোৱা আগতে তাত লিখিছিলো কেনেকৈ mod of f of x like এনেকৈ লিখিছিলো ফাংচনটো ডিনোট কৰিছো বাট ইয়াতে mod of f of z হিচাপে ডিনোট কৰিম যিহেতু we are dealing with complex valued function so mod of f of z minus f of z naught so less than epsilon so whenever 0 less than mod of z minus z naught less than delta. That means যদি প্ৰত্যেকটো এপসাইলনৰ বাবে at least one delta existence পাওঁ such that so এই ৰিলেশ্যনটো যদি satisfy হয় whenever কেতিয়া 0 less than mod of z minus z naught is less than delta যদি হৈ যায় তেতিয়া হ'লে আমি কি ক'ম the limit exists and the given limit so limit কি হৈ যাব তো যেটো লিমিট হয় so limit z approaches to z naught f of z equal to কিমান হ'ব f of z naught হ'ব so আমি l দিবিলে ডিনোট কৰোঁ ঠিক আছে this is the definition of limit so এই definition to use কৰি পেলাই আমি কি দেখাব লাগিব the limit z approaches to z naught z bar equal to z naught that means আমি প্ৰত্যেকটো এপসাইলনৰ বাবে আমি এটা ডেল্টাৰ এক্সিস্টেন্স আমি বিচাৰিব লাগিব ঠিক আছে তো এনেকুৱা এটা ডেল্টা এক্সিষ্ট কৰে এনেকুৱা আমি চেক কৰিম যেটো ডেল্টাৰ বাবে যদি এই ৰিলেশ্যনটো স্যাটিসফাই হয় এতিয়া যেতিয়া 0 less than mod of z minus z naught less than delta হয় তেতিয়া আমি ক'ব পাৰিম the limit z approaches to z naught f of z equal to f of z naught that means ইয়াতে যেটো given problem আছে given problem টো ক্ষেত্ৰত আমি কি দেখাব লাগিব limit z approaches to z naught z bar equal to z naught দেখাব লাগিব ঠিক আছে so by using this definition আমি কি কৰিব লাগিব এই প্ৰবলেমটো আমি সলভ কৰিব লাগিব okay so let us solve this কেনেকৈ সলভ কৰিব পাৰি চোৱা look at the solution so আমি ফাৰ্স্ট কি ট্ৰাই কৰিম so epsilon to for every epsilon so let epsilon be given বুলি ধৰিলো so f of z minus আমি কি কৰিম f of z naught আমি উলিয়াম আৰু হেতু less than epsilon হয় না নহয় চেক কৰিম whenever কেতিয়া whenever 0 less than mod z minus z naught is less than delta এটা চোৱা এটা এটা বস্তু তোমালোকে ভালকে বুজি পাব লাগিব যে mod of z minus z naught less than delta এই বস্তুতে কি বুজাইছে একচুয়ালি আমি চেক কৰো ফার্স্ট ঠিক আছে এটা z minus z naught বুলি কোৱা লাগে লাগে সো x z টো আমি কেনেকৈ লিখো x plus iota y গতিকে z naught বুলি কোৱা লাগে কি বুজিবা যে ফিক্স পইণ্ট লৈ লোৱা হৈছে সো x z naught equal to x naught plus iota y naught বুলি লিখিম গতিকে সো z minus z naught যদি সিম্পলিফাই কৰা ইয়াৰ পৰা কিমান পাবা তোমালোকে সো x plus iota y minus x naught minus iota y naught পাবা ঠিক আছে তো mod of z minus z naught যদি লিখা তো তোমালোকে কি লিখিবা x plus iota y minus x naught minus iota y naught less than delta পাবা ঠিক আছে ইয়াতে তোমালোকে ফৰদৰ যদি সিম্পলিফাই কৰা কি পাবা x minus x naught তো ৰিয়েল পাৰ্টটো আমি সেপাৰেট কৰো ইমাজিনাৰী পাৰ্টৰ পৰা তো ৰিয়েল পাৰ্টটো আমি x তাকে লিখো আৰু ইমাজিনাৰী পাৰ্টটো x তাকে লিখো দেন প্লাস iota into y minus y naught পাম যদি আমি iota টো কমন লও ঠিক আছে less than delta হ'ব এতিয়া চোৱা mod of x minus x naught plus iota y minus y naught this is another complex number right গতিকে মডুলাছৰ যেটো সিগনিফিকেন্ট হয় যে মডুলাছৰ যেটো মিনিং হয় সো মডুলাছ অফ এ কমপ্লেক্স নাম্বাৰ আমি কেনেদৰে ডিটাৰমাইন কৰো জানো সো ইয়াৰ ভ্যালুটো কিমান হ'ব সো ইয়াৰ ভ্যালুটো মই ইফালে লিখি দিছো ইয়াৰ ভ্যালুটো হ'ব কি স্কয়াৰ ৰুট অফ x minus x naught plus iota y minus y naught so less than delta হ'ব এটা যদি স্কয়াৰ কৰি দিও দুইফালে তো ইয়াৰ পৰা আমি কিমান পাম আলটিমেটলি স্কয়াৰ কৰি দিলে আমি কিমান পাম সো ইয়াৰ ভ্যালুটো স্কয়াৰ যদি কৰি দিও আলটিমেটলি আমি কিমান পাম x minus x naught ঠিক আছে তো প্লাস iota y minus y naught so less than আমি কিমান পাম delta square পাম তো এইখিনি দৰকাৰ হ'ব সো এটো কাৰণে মই আগতে তোমালোকক দেখাই লৈছো এটা চোৱা mod of f of z minus f of z naught কিমান হ'ব এতিয়া f of z আমাক কিমান দি আছে z bar দি আছে গতিকে আমি ইয়াতে z bar লিখি ললো আৰু f of z naught কিমান হ'ব f of z যদি z bar হয় so f of z naught কিমান হ'ব তো mod z naught bar হ'ব তো z naught bar বুলি লিখি দিম এতিয়া চোৱা ইয়াক আমি ফাৰদাৰ যদি সিম্পলিফাই কৰি লিখো তো z bar ক কি লিখিব পাৰো x minus iota y লিখিব পাৰো দেন মাইনাস mod of sorry z naught bar ক আমি লিখিব পাৰো কি নেকে so x naught তো মাইনাস হ'ব ইফালে মাইনাস মাইনাস প্লাস হ'ব iota y naught আমি লিখি ঠিক আছে
এইখিনি আৰু অলপ আমি ফাৰ্দাৰ সিম্পলিফাই কৰি সো ৰিয়েল পাৰ্ট ইমাজিনাৰী পাৰ্ট যদি আমি সেপাৰেট কৰি লিখো সো x - x নট দেন আমি কি লিখিব পাৰো সো আমি প্লাস নালাগে সো মাইনাস লিখি দিও একো প্ৰবলেম নাই সো মাইনাস আইওটা যদি কমন লওঁ তো কিমান পাম y মাইনাস আমি y নট পাম তো মডুলাস পাম এতিয়া চোৱা সো ইয়াত another এটা কমপ্লেক্স নাম্বাৰ পাইছো য'ত ৰিয়েল পাৰ্টটো কি হয় সো x - x নট আৰু ইমাজিনাৰী পাৰ্টটো কিমান হয় তো মাইনাস y নট তো ইয়াৰ যদি আমি সো মডুলাসৰ যেটো ভ্যালু হয় সো সেই ভ্যালুটো লওঁ তো ইয়াৰ পৰা কিমান পাম স্কয়াৰ ৰুট অফ x - x নট ঠিক আছে x - x নট হোল স্কয়াৰ প্লাস so minus y not minus আছে যদি স্কয়াৰ কৰিলে আলটিমেটলি পারফেক্ট স্কয়াৰ কোয়ান্টিটি ইজ অলওয়েজ পজিটিভ তো কিমান পাম আমি y not হোল স্কয়াৰ পাম ঠিক আছে তো এই ভ্যালুটো পাম এটা চোৱা অলৰেডি আমি এই ভ্যালুটো কিমান পাইছো স্কয়াৰ ৰুট অফ x - x not প্লাস আইওটা y not অফ ভ্যালুটো কিমান পাইছো লেস দেন ডেল্টা পাইছো তো স্কয়াৰ কৰি দিয়া লগে লগে ঠিক আছে তো এই ভ্যালুটো অলপ আগতে আমি কিমান পাইছিলো তো এই ভ্যালুটো ইয়াতে স্কয়াৰ সৰি এটা মিস্টেক হৈছে সো লেট মি পুট একো নাই তো ইয়াতে তোমালোকে এইখিনি মডুলাস লোৱাৰ পাছত মডুলাসৰ ভ্যালুটো মই লিখাত অকমান ভুল কৰিছো এই মডুলাসৰ ভ্যালুটো মই কাৰেক্ট কৰি দিছো তো মডুলাসৰ ভ্যালুটো আইওটাটো নাহিব এই মডুলাসৰ ভ্যালুটো কিমান হ'ব স্কয়াৰ ৰুট অফ x - x নট প্লাস y - y নট ইয়াত স্কয়াৰ থাকিব দিস ইজ লেস দেন কিমান হ'ব ডেল্টা হ'ব ঠিক আছে গতিকে সো এই ভ্যালুটোৰ পৰা আমি লেস দেন ডেল্টা সো এই mod of z - z নট লেস দেন ডেল্টা কি মিন কৰিলে যে স্কয়াৰ ৰুট অফ x - x নট হোল স্কয়াৰ প্লাস y - y নট হোল স্কয়াৰ লেস দেন ডেল্টা পালো গতিকে আকৌ আমি f mobs তোমালোকে যদি অবজাৰ্ভ কৰা সো অলপ আগতে মই যেটো দেখালো mod of f of z - f of z নট যেটো ভ্যালু হয় সো আলটিমেটলি ইউ কি মিন কৰে যদি আমি সিম্পলিফাই কৰি লওঁ তো কি মিন কৰে ই যে স্কয়াৰ ৰুট অফ x - x নট হোল স্কয়াৰ প্লাস y - y নট হোল স্কয়াৰ মিন কৰে গতিকে আলটিমেটলি যেহেতু আমি এই ইনইকুয়ালিটিটোৰ পৰা কি ইমপ্লাই কৰা পালো যে mod of স্কয়াৰ ৰুট অফ x - x নট স্কয়াৰ প্লাস y - y নট স্কয়াৰ ইজ লেস দেন ডেল্টা গতিকে আলটিমেটলি সো এই ইনইকুয়ালিটিটোৰ পৰা আমি সো উইথ দা হেল্প অফ দিস ইনইকুয়ালিটি আমি লিখিব পাৰো সো mod of f of z - f of z নট যেটো ভ্যালু হয় দিস ইজ এগেইন লেস দেন ডেল্টা হ'ব ঠিক আছে সো আমি যদি ডেল্টা ইকুয়াল টু যদি সো হুইচ ইজ a positive number কাৰণ ইয়াতে কনসিডাৰেশনটো লোৱা আছে whenever 0 less than mod of z - z not is less than delta so which is a positive real number so গটিকে so delta equal to যদি আমি epsilon লৈ লওঁ so definition to whole হৈ যাব ঠিক আছে so definition to কেনেকে whole হ'ব so ইয়াৰ পৰা আমি কেনেকে লিখিব পাৰো বস্তুটো তোমালোকে চোৱা যে ইয়াৰ পৰা আমি কি কনক্লুজন দিব পাৰো therefore for every epsilon greater than 0 so there exists a delta which is equal to epsilon which is greater than 0 such that কি হৈ আছে mod of f of z minus f of z naught ঠিক আছে that is mod of z bar minus z naught bar is less than epsilon whenever কি হয় so, whenever 0 less than mod of z minus z naught is less than delta which is equal to epsilon so therefore ইয়াৰ পৰা কি কনক্লুজন দিব পাৰা যে limit z approaches to z naught z bar equal to z naught bar so by the definition আমি দেখাই দিলো ঠিক আছে so in this way you can solve this problem so অকমান এক্সপ্লেইন কৰোতে অকমান টাইম লাগিছে এটা কাৰণে so এনেকুৱাকে বুজাই দিছো যাতে তোমালোকে কেতিয়াও নাপাহৰা কনসেপ্টটো গতিকে অকমান দীঘলীয়াকে এক্সপ্লেইন কৰিছো বাট এটো প্ৰবলেম কৰোতে বেছি সময় নালাগে উইদিন এ শৰ্ট টাইম যদি বেসিক্স বিলাক ক্লিয়াৰ থাকে কনসেপ্ট বিলাক ক্লিয়াৰ থাকে তোমালোকে সোনকালে সলভ কৰিব পাৰিবা ঠিক আছে এক্সামত সোনকালে লিখিব পাৰিবা so let's proceed to the next problem 2c কি দিয়া আছে to sit আমাক কি দিয়া আছে to find the singular points so singular point কি হয় জানিব লাগিব find the singular points of the function the complex value function দিয়া আছে so কি দিয়া আছে f of z equal to z square plus 3 so তোমালোকে অলৰেডি পঢ়িছা singular points এৰ বিষয়ে so singular points কোনবোৰ singular points বুলি কওঁ so যিবোৰ points of function to a analytic behavior so he analytic behavior to দেখুৱাবলৈ so বাদ দিয়ে that means function to কি হৈ যায় তো differentiable so in the sense মই ক'ব বিচাৰিছো কি যে যোনবোৰ points of function to analytic নহয় that means analytic নহয় means differentiable নহয়
তো সেইবোৰ পইণ্টছক আমি কি কওঁ ছিংগুলাৰ পইণ্টছ বুলি কওঁ চ' সলিউশ্যনটো চোৱা চ' ইয়াতে ছিংগুলাৰ পইণ্ট কি হ'ব চ' তোমালোকে চ' বেচিকেলি তোমালোকে এই ছিংগুলাৰ পইণ্টছ উলিয়াবৰ কাৰণে যিটো ডিনমিনেটৰ হয় চ' ডিনমিনেটৰটো তোমালোকে কি কৰি দিবা ইকুৱেল টু 0 কৰি চাবা চ' 0 কৰি যিকেইটা পইণ্টছ পোৱা আৰু ছিংগুলাৰ পইণ্টছৰ তোমালোকে ক্লাছিফিকেশ্যন আছে চ' সেইবোৰ চাব লাগিব তো ইয়াত যদি 0 কৰি দিয়া ইয়াৰ পৰা কি পাবা জেড প্লাছ 1 জেড স্কোৱাৰ প্লাছ 5টোক লিখিব পাৰোঁ জেড প্লাছ 5 আয়োটা ইনটু জেড মাইনাছ 5 আয়োটা বুলি লিখিব পাৰোঁ চ' ইয়াৰ পৰা কি পাম আমি জেড ইকুৱেল টু তোমালোকে 1 পাবা 5 আয়োটা পাবা মাইনাছ 5 আয়োটা চ' এইবোৰ কি হয় চ' অল আৰ কি হয় অল আৰ চিম্পল পোলছ হয় ঠিক আছে চ' দিজ আৰ দ্য ছিংগুলাৰ পইণ্টছ ফৰ দ্য গিভেন ফাংচন এতিয়া আমি নেক্সট কুৱেশ্যনত যাওঁ 2C হৈ গৈছে 2D লৈ যাওঁ ভালকৈ চাবা ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চ' 2Dত কি দিয়া আছে চাই লওঁ 2Dত কি দিয়া আছে তো এটা ইম্পৰ্টেণ্ট প্ৰব্লেম দিয়া আছে তো ইভালুৱেট তো ইয়াতে কি দিয়া আছে ইভালুৱেট এফ ডেজ জেড নট ফ্ৰম definition where f of z equal to কি দিয়া আছে 1 by z so look at the solution so আমি f dash z নটৰ যিটো ফৰ্মুলা হয় so এই ফৰ্মুলাটো জানো লিমিট z approaches to z not কি আছিলে f of z minus f of z not divided by z minus z not so এই ফৰ্মুলাটো যদি ইউজ কৰোঁ so এই ফৰ্মুলাটো ইউজ কৰি পেলাই আমি প্ৰব্লেমটো ইজিলি ডিল কৰিব পাৰোঁ লিমিট z approaches to z not ঠিক আছে z approaches to f of z ৰ ভ্যালুটো কিমান হয় 1 by z minus 1 by z not হ'ব so z minus z not হ'ব so এটো সিম্পলিফাই যদি কৰোঁ so আমি কিমান পাম লিমিট z approaches to z not ইয়াৰ পৰা তোমালোকে কিমান পাবা z into z not পাবা ঠিক আছে ওপৰত কি হ'ব so z not minus z divided by z minus z not হ'ব so এখিনি যদি সিম্পলিফাই কৰি লিখা so লিমিট কিমান পাবা z approaches to z not so ইয়াতে z minus z not তোমালোকে কাটিব পাৰা বাট চোৱা তলত z minus z not আছে ওপৰত কি আছে z not minus z আছে গতিকে ইয়াত মাইনাস এটা থাকি যাব ঠিক আছে তেতিয়া তোমালোকে z minus z not লিখিব পাৰা তো ইয়াৰ পৰা আলটিমেটলি তোমালোকে কিমান পাবা 1 by মাইনাস থাকিব মাইনাস z into z not হৈ যাব তো তোমালোকে ফাৰ্দাৰ যদি ইয়াৰ লিমিটৰ ভ্যালুটো পুট কৰা -1 by z not স্কয়াৰ পাবা দিস ইজ দা ৰিকোয়াৰ্ড সলিউশন ঠিক আছে so in this way we can solve this problem so let's proceed to the next problem 2D হৈ গল 2E লৈ আহো 2E কি দিয়া আছে আমাৰ সাইডত 2E দিয়া আছে so this is a interesting problem so related to limit so কি দিয়া আছে if f of z equal to আমাক দিয়া আছে f of z equal to z by z bar then find limit z approaches to 0 f of z if it exists যদি exist কৰে তেতিয়াহে আমি কি কৰিব লাগিব সো লিমিটৰ ভ্যালুটো উলিয়াব লাগিব এই কথাটো হল যে এক্সিস্টেন্স অফ লিমিটটো আমি কেনেকৈ চেক কৰোঁ এতিয়া চোৱা ইয়াতে আমি z বুলি কোৱাৰ লগে লগে কি হয় সো x plus iota y লিখো ঠিক আছে তো ইয়াতে ফাংশনটো ইয়াতে f of z বুলি কোৱাৰ লগে লগে সো কি লিখো u plus iota y iota v লিখো where মানে চোৱা যত u is a function of x and y and v is a function of x and y ঠিক আছে বেসিক্যালি তো f of z টু কি হয় f of z টু কি হল ফাংশন অফ টু ভেৰিয়েবল হৈ গল আৰু ফাংশন অফ টু ভেৰিয়েবলত তো আমি লিমিটৰ এক্সিস্টেন্স টু কেনেকৈ চেক কৰোঁ তোমালোকক মই শিকাইছো বিএসসি 4th সেমিস্টাৰ যেতিয়া মাল্টিভেৰিয়েট ক্যালকুলাস পঢ়াইছিলো তাত গোটেইখিনি বস্তু ডিটেইলছত আলোচনা কৰা আছে সো আমি চেক কৰোঁ যে লিমিট টু ইন্ডিপেন্ডেন্ট অফ পাথ হয়নে নহয় আমি চেক কৰোঁ ঠিক আছে দ্যাট মিন্স যদি আমাক এটা গিভেন ফাংশন দিয়া আছে তো সেই গিভেন ফাংশনটোক আমি ঠিক আছে তো এই গিভেন ফাংশনটোক আমি যদি ডিফারেন্ট ওয়েট এপ্ৰোচ কৰোঁ তো এপ্ৰোচ কৰোঁতে লিমিটৰ ভ্যালুটো যদি আইডেন্টিক্যাল হৈ যায় তেতিয়াহে আমি কওঁ যে লিমিট এক্সিষ্ট কৰে ঠিক আছে সাপোজ আমি লিমিট চেক কৰিব লাগে এটা পাৰ্টিকুলাৰ ফাংশনৰ বাবে আৰু লিমিটটো এপ্ৰোচ কৰি আছে অৰিজিনলৈ ঠিক আছে অৰিজিন মিন্স 0 0 লৈ এতিয়া আমি কি চেক কৰিম যে আমি যদি x axis this is x axis and this is y axis ঠিক আছে যদি লিমিটটো x axis এ এপ্ৰোচ কৰোঁ 0 লৈ যেটো লিমিটৰ ভ্যালু পাওঁ সাপোজ হেতু L1 মিলি বেলে ধৰি ললো ঠিক আছে সো মই দুটা ওয়ে এপ্ৰোচ কৰিছো বাট देयर आर লটস অফ ওয়েজ টু এপ্ৰোচ দা অৰিজিন বাট মই দুটা কনসিডাৰেচন কৰি মানে তোমালোকক দেখাইছো তো এনেকৈ চেক কৰিব পাৰা লিমিটৰ এক্সিস্টেন্সটো
সাপোজ আমি এক্স এক্সিছে এপ্ৰ'চ কৰিছোঁ তেতিয়া কি y ইকুৱেল টু 0 কনচিডাৰ কৰিম এগেইন যেতিয়া আমি সাপোজ আমি y এক্সিছেৰে এপ্ৰ'চ কৰোঁ নেক্সট এপ্ৰ'চটা লৈছোঁ y এক্সিছেৰে অৰিজিনটো যেতিয়া y এক্সিছেৰে এপ্ৰ'চ কৰিম তেতিয়া আমি কি ল'ম কি ধৰিম তেতিয়া কনচিডাৰেশ্যনটো কেনেকুৱা হ'ব আমাৰ তেতিয়া আমি কনচিডাৰেশ্যনটো আমাৰ এনেকুৱা হ'ব যে ইয়াতে এক্সৰ ভেলুটো 0 হ'ব চ' y এক্সিছৰ প্ৰত্যেকটো পইণ্টতে কি হয় চ' এক্সৰ ভেলুটো 0 হয় ঠিক আছে গতিকে দুইটা ৱেত এপ্ৰ'চ কৰি পেলাই আমি চালোঁ ছাপ'জ এক্স এক্সিছে y প্ৰথমতে এক্স এক্সিছে এপ্ৰ'চ কৰিলোঁ তো এপ্ৰ'চ কৰোঁতে আমি লিমিটৰ ভেলুটো পালোঁ কিমান L1 দেন y এক্সিছেৰে এপ্ৰ'চ কৰিলোঁ দেন লিমিটৰ ভেলুটো পালোঁ আমি কিমান L2 এতিয়া যদি আমি L1 ইকুৱেল টু যদি L2 পাই গ'লোঁ ঠিক আছে ইন ডেট কেছ ডেট মিনছ দুইটা ৱেত এপ্ৰ'চ কৰোঁতে অৰিজিনটোক দুইটা ৱেত যদি এপ্ৰ'চ কৰোঁতে আমি লিমিটৰ ভেলুটো যদি একে পালোঁ তেতিয়া আমি ক'ব পাৰিম যে লিমিট এক্সিষ্ট কৰিব ঠিক আছে আদাৰৱাইজ লিমিট ডাজ নট এক্সিষ্ট তো ডিফাৰেণ্ট পাথে আমি এপ্ৰ'চ কৰিম ডিফাৰেণ্ট পাথে এপ্ৰ'চ কৰোঁতে যদি আমি দেখাব পাৰোঁ যে লিমিটৰ ভেলুটো আইডেণ্টিকেল হৈ গৈছে দেন উই কেন সে ডেট দ্য লিমিট অফ দ্য গিভেন ফাংচন এক্সিষ্ট ঠিক আছে তো এনেকুৱা নহয় যে অকল এই দুটা পাথেৰে এপ্ৰ'চ কৰিব পাৰি চ' ইউ কেন টেক ডিফাৰেণ্ট পাথ টু এপ্ৰ'চ দ্য অৰিজিন তো তোমালোকে লাইক ষ্ট্ৰেইট লাইন এনেকৈ y ইকুৱেল টু mx তো ষ্ট্ৰেইট লাইন পাছিং থ্ৰু অৰিজিনেৰো তোমালোকে এপ্ৰ'চ কৰিব পাৰা নহ'লে তোমালোকে ডিফাৰেণ্ট কাৰ্ভেৰেও এপ্ৰ'চ কৰিব পাৰা পেৰাবোলা ডিফাৰেণ্ট ৱে আছে ঠিক আছে বাট আমি এই প্ৰব্লেমটো বেচিকেলি ডিল কৰিম যে 2A এপ্ৰ'চ কৰিম চ' 2A এপ্ৰ'চত তাৰে এটা এপ্ৰ'চ ল'ম এক্স এক্সিছে এপ্ৰ'চ কৰাটো আৰু y এক্সিছে এপ্ৰ'চ কৰাটো এই দুটা এপ্ৰ'চত আমি চাম যে লিমিটটো ইকুৱেল হৈছে নে নাই যদি ইকুৱেল হৈছে দেন অ'কে যদি ইকুৱেল হোৱা নাই তেনেহ'লে আমি কি ক'ম লিমিট ডাজ নট এক্সিষ্ট ঠিক আছে ত' লুক এট দ্য সলিউশ্যন সলিউশ্যনটো আমি ভালকৈ কেনেকৈ কৰিব লাগে সেই বস্তুটো চোৱা প্ৰচিডিউৰটো চোৱা চ' লিমিট জেড এপ্ৰ'চেছ টু 0 আমি জেড ডিভাইডেড বাই জেড বাৰ কেলকুলেট কৰিব লাগে ঠিক আছে চ' লিমিট জেড এপ্ৰ'চেছ টু 0 এতিয়া চোৱা জেড মিনছ কি হয় এক্স প্লাছ আইঅ'টা ৱাই এণ্ড জেড পাৰ মিনছ কিমান হ'ব এক্স মাইনাছ আইঅ'টা ৱাই হয় ঠিক আছে এতিয়া জেড এপ্ৰ'চেছ টু জেড নট এতিয়া চোৱা ইয়াত জেড এপ্ৰ'চেছ টু জেড নট বুলি কোৱাৰ লগে লগে ইয়াতে মই জেড নট লিখিব নালাগিব কিন্তু ভালকৈ মন কৰিবা ইয়াতে জেড এপ্ৰ'চেছটো কি লিখিম 0 লিখিম অৰিজিনক এপ্ৰ'চ কৰা অৰিজিন মিনছ জেড এপ্ৰ'চেছটো 0 মিনছ লাইক এক্স ৱাই এপ্ৰ'চেছটো এনেকুৱা হৈ আছে 0 0 হৈ আছে ঠিক আছে এতিয়া আমি 2A এপ্ৰ'চ লওঁ এতিয়া চোৱা ইয়াত ভালকৈ তোমালোকে লিখিব লাগিব চ' লিখাখিনি ভালকৈ প্ৰেজেণ্টেশ্যনটো ভাল হ'ব লাগিব ধুনীয়াকৈ লিখিব লাগিব পৰীক্ষাত চ' ইফ দ্য লিমিট ইজ টু এক্সিষ্ট তোমালোকে লিখিবা ইফ দ্য লিমিট ইজ টু এক্সিষ্ট যদি লিমিটটো এক্সিষ্ট কৰিব হয় ইজ দ্য লিমিট এক্সিষ্ট it must be independent so it must be independent of the manner in which that approaches to 0 ঠিক আছে ডেট মিনছ মই যিখিনি কথা অলপ আগতে এক্সপ্লেইন কৰিলোঁ যে যিকোনো পাথেৰে এপ্ৰ'চ নকৰোঁ কিয় ডেট মিনছ অৰিজিনটো যিকোনো পাথেৰে এপ্ৰ'চ নকৰোঁ কিয় সেই ডিফাৰেণ্ট পাৰ্টবোৰ এপ্ৰ'চ কৰোঁতে লিমিটৰ ভেলুটো কি হ'ব লাগিব একেই হ'ব লাগিব চ' সেই কথাটোৱে এইটো ষ্টেটমেণ্টে মিন কৰিছে ঠিক আছে এতিয়া চোৱা আমি ছাপ'জ ফাৰ্ষ্ট আমি এপ্ৰ'চ কৰোঁ লেট ত' জেড এপ্ৰ'চেছ টু 0 জেড এপ্ৰ'চেছ টু এলং এক্স এক্সিছ বুলি লৈ লওঁ এলং আমি কি লওঁ এক্স এক্সিছ বুলি লওঁ এতিয়া এলং এক্স এক্সিছে যেতিয়া এপ্ৰ'চ কৰিম তো কি হ'ব দেন y ইকুৱেল টু 0 হ'ব চ' ইন ডেট কেছ জেড ইকুৱেল টু কি হয় এক্স প্লাছ আইঅ'টা ৱাই ইয়াৰ ভেলুটো কিমান হ'ব এক্স হ'ব এণ্ড জেড বাৰ চ' হুইচ ইজ নাথিং বাট এক্স মাইনাছ আইঅ'টা ৱাই চ' কনজুগেট টু ইয়াৰ ভেলুটো কিমান হ'ব এক্স হ'ব চ' ইন ডেট কেছ চ' লিমিট জেড এপ্ৰ'চেছ টু 0 জেড বাই জেড বাৰৰ ভেলুটো কিমান হ'ব আল্টিমেটলি তোমালোকে চোৱা লিমিট ইয়াতে জেড এপ্ৰ'চেছ টু 0 কি হ'ব এক্স এক্সিছে এপ্ৰ'চ কৰিছোঁ এক্স এপ্ৰ'চেছ টু 0 হ'ব দেন এক্স ডিভাইডেড বাই এক্স চ' ইয়াৰ আল্টিমেটলি ভেলুটো হ'ব 1 হ'ব ঠিক আছে বুজি পাইছা নিশ্চয় এতিয়া চোৱা নেক্সট আমি আহোঁ যে আমি y এক্সিছেৰে এপ্ৰ'চ কৰিম ঠিক আছে চ' লেট এবাৰ ধৰি লওঁ লেট জেড এপ্ৰ'চেছ টু 0 এলং আমি কি ধৰি লওঁ y এক্সিছ লওঁ ঠিক আছে যদি y এক্সিছে এপ্ৰ'চ কৰোঁ দেন কি হ'ব এক্সৰ ভেলুটো 0 হ'ব ইন ডেট কেছ জেডৰ ভেলুটো কিমান হ'ব এক্স প্লাছ আইঅ'টা ৱাই ইয়াৰ ভেলুটো কিমান হ'ব আইঅ'টা ৱাই এণ্ড জেড বাৰ তাৰ ভেলুটো কিমান হ'ব এক্স মাইনাছ আইঅ'টা ৱাই চ' ইয়াৰ ভেলুটো মাইনাছ আইঅ'টা ৱাই হ'ব ইন ডেট কেছ ত' ভেলু অফ দ্য লিমিট উইল বি কি হ'ব চোৱাচোন লিমিট জেড এপ্ৰ'চেছ টু 0 চ' জেড বাই জেড বাৰ ইকুৱেল টু কিমান হ'ব লিমিট
y approaches to 0 so iota y then কিমান হ'ব minus iota y that means তোমালোকে -1 পাবা এতিয়া চোৱা দুইটা পাথেৰে এপ্ৰোচ কৰোতে লিমিটৰ ভ্যালুটো চোৱা একে হৈছে নে ডেফিনেটলি একে হোৱা নাই তো ইয়াৰ পৰা আমি কি কনক্লুজন দিব পাৰো from these calculations we can conclude that since লিখিব লাগিব তোমালোকে দা two approaches is the two approaches gives do not gives the same answer therefore ইয়াৰ পৰা কি কনক্লুজন দিবা যেটো given limit হয় does not exist therefore limit z approaches to 0 z by z bar does not exist you can solve these problems যদি কিবা ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰিবা সো ফিডব্যাক দিব না পাহৰিবা ঠিক আছে ফিডব্যাকস বিলাক তোমালোকৰ দৰকাৰ বুজি পাইছা নে নাই জনাবলৈ না পাহৰিবা আৰু লগতে ডোন্ট ফৰগেট টু সাবস্ক্ৰাইব ঠিক আছে চেনেলটো সাবস্ক্ৰাইব কৰিব না পাহৰিবা সো যিমান পৰা সাবস্ক্ৰাইব কৰিবা so it will be really helpful for you guys okay so thank you for visiting my channel so we will meet in the next video